যোৰহাট প্ৰথম কথা নিজৰ ঠাই, নিজৰ জেগা, মোৰ মাৰ জেগা, মোৰ দেউতাৰ জেগা। মোৰ দেউতাৰ ঘৰ জাজিত, মাৰ ঘৰ ইয়াত যোৰহাট। চ' মই যোৰহাটৰে, ইয়াতে পঢ়া, জে বি কলেজৰ পৰা ওলাই গৈছিলোঁ। কি কৰিলোঁ নাজানো, বাট ভাল কামেই কৰিছোঁ চাগে, সেইকাৰণে আপোনালোকে মৰম কৰিছে, ভাল পাইছে। আৰু সকলোকে ধন্যবাদ জনাইছোঁ অহাৰ কাৰণে, আজি লগত থকাৰ কাৰণে। আজি খুব কম সময়ৰ ভিতৰত আমি, মোৰ কেইবাজনো বন্ধু বান্ধৱ চবে লাগি আছে, ফেন ক্লাব লাগি আছে, চবে লাগি পেলাই এই অনুষ্ঠানটো কৰিছে ধুনীয়াকৈ। আৰু পাপলুৱে ছেট বনাইছে তিনিদিনৰ ভিতৰত। পাপলুক ধন্যবাদ জনাইছোঁ। এজন এজন মোৰ সতীৰ্থ মুকুল বৈশ্য, খুব চোকা ল'ৰা, ই মেট্ৰিকত ষ্টেণ্ড কৰিছিলে, হায়াৰ ছেকেণ্ডেৰী 30% পালে। মই মেট্ৰিকত 70% পাইছিলোঁ, হায়াৰ ছেকেণ্ডেৰী ফেইল কৰিলোঁ। তাৰপিছত কিন্তু আকৌ ভালকৈ পাছ কৰিলোঁ, আৰু ইটো বাহিৰত গুচি গ'ল, আমেৰিকা চামেৰিকা গুচি গ'ল। মই থাকি গ'লোঁ আৰু, গান চান কৰিলোঁ। মোৰ বাৰু পঢ়াটো ইমান ইম্পৰ্টেণ্ট নাছিলে মোৰ কাৰণে, মোৰ বাহিৰা কিতাপ পঢ়াটোহে বেছি ইম্পৰ্টেণ্ট মোৰ, মানে স্কুল কলেজৰ কিতাপতকৈ মই বৰ পাওঁ। আৰু তেনেকৈ তেনেকৈ আগবাঢ়ি গ'লোঁ। আৰু কেইবাজনো বন্ধু আছে, উৎপল আছে এতিয়া গুৱাহাটী IIT-ৰ ওৱান অফ দ্য হেড, সিও ইয়াৰ পৰা ওলাই যোৱা। নয়ন আছে আমাৰ, কি বেংক এইটো, HDFC ন, অঁ চেঞ্জ হ'ল তাৰ, ICICIৰ হেড সি গোটেই নৰ্থ ইষ্টৰ। তাৰপিছত দেৱ আছে, আৰু এজন বৰ ইণ্টাৰেষ্টিং মানুহ আছে, J14 আপোনালোকে জানে চাগে, গুৱাহাটীত চবে তাত খায়। J14ৰ মালিক দেৱ আছে, আৰু সি নিজকে মুৰ্গী চুৰ বুলি কয়, সি বোলে মুৰ্গী চুৰ কৰিছিলে। চ' মুৰ্গী চুৰ কৰি পেলাই গৈ সি মুৰ্গী বিজনেছত ওৱান অফ দ্য পায়নিয়াৰ্ছ ইন আসাম। দুদুল আছে আজি মোৰ লগৰ মিউজিচিয়ান, বম্বেত একেলগে আছিলোঁ, গুৱাহাটীত আছিলোঁ, গৰিমা আছে বাৰু, সেইটো বেলেগ কথা। শ্যামন্তক আছে আমাৰ, শ্যামন্তকে গোটেই লিড লৈছে গোটেই কাৰবাৰটো আজিৰ। আৰু নাই, শ্যামন্তকে ষ্টেজত উঠি ভাল নাপায় বৰ এটা। অনুপম আছে, গোটেইবোৰ লাগি আছে চব। আৰু শ্যামন্তকৰ মাক দেউতাক আছে, খুৰা খুৰীক মৰম জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ। দিগন্ত ভাৰতী আছে লগত, হা, আৰু এজন আছে জে কে, খুব খং কৰে, কথাই কথাই গালি পাৰে ফোনত মানুহক, জয়ন্ত কাকতি। আৰু বহুত মানুহ আছে, নাম ক'বলৈ বৰ দিগদাৰ চবৰে। এনিৱে থেংক ইউ ভেৰি মাছ সকলোকে। আৰু আজি কেইবাটাও অনুষ্ঠান আছে আমাৰ, মই যদি বেছিকৈ গান নাগাওঁ আজি, মই হয়তো এটা গানহে গাম, বাট আই উইল বি হিয়াৰ আপোনালোকৰ লগত, আৰু উইল এনজয় দ্য ইভিনিং। থেংক ইউ ভেৰি মাছ, থেংক ইউ, লাভ ইউ যোৰহাট।